নমস্কার আৰম্ভ কৰিছো অসম সংবাদ ষ্টুডিঅত মই অস্মিতা গোস্বামী নমস্কাৰ ষ্টুডিঅত মই প্ৰাঞ্জল এতিয়া পিটং খবৰ কাইলৈ ক্ৰিকেটৰ সুপাৰ সানডে বিশ্বকাপ ক্ৰিকেটৰ মহাৰণত মুখামুখি হ'ব পূৰ্বৰ দুই চেম্পিয়ন ভাৰত আৰু অষ্ট্ৰেলিয়া ফাইনেলৰ কাউণ্টডাউন আৰম্ভ হোৱাৰ লগে লগে উৎকণ্ঠিত হৈ পৰিছে বিশ্বৰ ক্ৰিকেট অনুৰাগী মহঙা ক্ৰিকেট ঊৰ্ধমুখী হৈছে এতিয়া হোটেলৰ ভাড়া গগনচুম্বী হৈছে এতিয়া টিকট ফ্লাইটৰ টিকটৰ দাম হয় কাইলৈ হাই ভল্টেজ ফাইনেল মেচ ভাৰত বনাম অষ্ট্ৰেলিয়াৰ মাজত 2023 বৰ্ষৰ বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলৰ মহাৰণৰ উন্মাদনা এতিয়া সৰ্বত্ৰে বিয়পি পৰিছে আৰু এই উন্মাদনা এতিয়া তুংগত আহমেদাবাদত আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত 1,30,000 দৰ্শকৰ হৰ্ষোল্লাসৰ মাজত কাইলৈ অনুষ্ঠিত হ'ব ফাইনেল মেচ আৰু এই ফাইনেল মেচ উপভোগ কৰিবৰ বাবে এতিয়া ঢাপলি মেলিছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা ক্ৰিকেট অনুৰাগীয়ে ঢাপলি মেলিছে আহমেদাবাদলৈ আৰু যাৰ বাবে এতিয়া আহমেদাবাদত খালী নাই হোটেল সমান্তৰালকৈ ফ্লাইটৰ টিকটৰ দৰ এতিয়া ঊৰ্ধমুখী হৈছে এই মুহূৰ্তত আমি আপোনালোকক জনাম হোটেলৰ ভাড়া কিমান হৈছেগৈ আৰু সমান্তৰালকৈ ফ্লাইটৰ টিকটৰ দাম কিমান হৈছেগৈ যি দাম শুনিলে আপোনাৰো চকু কপালত উঠিব প্ৰথমে জনাম হোটেলৰ ভাড়াৰ খবৰ আহমেদাবাদত বিলাসী হোটেল হায়াট ৰিজেন্সিৰ এটা বিলাসী কিং ৰুমৰ ভাড়া বাঢ়িছে 4,40,000 টকালৈ ভিভান্তা আহমেদাবাদৰ একোটা ডিলাক্স চুটৰ দাম এদিনত 3,01,000 টকালৈ বৃদ্ধি পাইছে তাজ স্কাইলাইনৰ বিলাসী কোঠা এটাৰ ভাড়া 3,52,000 টকালৈ বৃদ্ধি পাইছে হায়াট আহমেদাবাদৰ ডিলাক্স চুটৰ দাম 3,01,000 টকা কোৰ্টয়াৰ্ড মেৰিয়স হোটেলৰ ডিলাক্স কিং ৰুমৰ ভাড়া 1,53,000 টকা ৰেনেশা আহমেদাবাদৰ এটা ৰুমৰ ভাড়া 1,30,000 টকা ৰেডিশ্যন ব্লুৰ এটা কোঠাৰ ভাড়া 1,20,000 টকা নভোটেল হোটেলৰ প্ৰিমিয়াৰ চুটৰ ভাড়া 2,55,000 আহমেদাবাদৰ উপৰিও গান্ধীনগৰৰ হোটেলসমূহতো ভাড়া বহু এতিয়া বৃদ্ধি পাইছে বিলাসী হোটেলত ন্যূনতম ভাড়া হৈছে প্ৰায় 53,000 টকা আৰু 18-20 নৱেম্বৰৰ ভিতৰত আপুনি এই হোটেলসমূহত চেক ইন কৰিলে দিব লাগিব এই বৃহৎ পৰিমাণৰ ধন আৰু এইবাৰ আহিছোঁ ফ্লাইটৰ টিকটৰ খবৰলৈ ফ্লাইটৰ টিকটো সেই আকাশলংঘী গগনচুম্বী হৈছেগৈ দেশৰ কেইখনমান প্ৰধান চহৰৰ পৰা আহমেদাবাদলৈ টিকটৰ ভাড়া হ'ল মুম্বাইৰ পৰা আহমেদাবাদলৈ ইণ্ডিগ' বিমানৰ ভাড়া 45,000 টকা দিল্লীৰ পৰা আহমেদাবাদলৈ ইণ্ডিগ' বিমানৰ ভাড়া 37,300 টকা দিল্লীৰ পৰা আহমেদাবাদলৈ এয়াৰ ইণ্ডিয়া বিমানৰ ভাড়া 37,300 টকা বেংগালুৰুৰ পৰা আহমেদাবাদলৈ ইণ্ডিগ' বিমানৰ ভাড়া 66,000 টকা কলকাতাৰ পৰা আহমেদাবাদলৈ ইণ্ডিগ' বিমানৰ ভাড়া 71,000 টকা কলকাতাৰ পৰা আহমেদাবাদলৈ স্পাইচ জেট বিমানৰ ভাড়া 71,000 টকা আৰু চেন্নাইৰ পৰা আহমেদাবাদলৈ ইণ্ডিগ' বিমানৰ ভাড়া 46,600 টকা ইফালে হোটেল ভাড়া আৰু এয়াৰ টিকেটৰ সমান্তৰালকৈ ফাইনেল মেচৰ টিকটৰ দামো আকাশলংঘী হৈছে 1-2 লাখ টকা পৰ্যন্ত ব্লেকত বিক্ৰী হৈছে এই ফাইনেল মেচৰ টিকটৰ দাম গতিকে এনেদৰে ইমান টকা ভৰি হ'লেও এতিয়া আহমেদাবাদ ভৰি পৰিছে ফাইনেল মেচ উপভোগ কৰিবলৈ কাৰণ 12 বছৰৰ মূৰত ভাৰত ফাইনেলত প্ৰৱেশ কৰিছে আৰু এতিয়া ক্ষিপ্ৰ গতি চলিছে দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰীৰ তদন্ত অভিযুক্ত ডি টি পি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মনক 7 দিনৰ জিম্মাত লৈ মাৰাথান জেৰা চলাই গৈছে আৰক্ষীয়ে জেৰাত কেইবাটাও দালালৰ নাম লৈছে অভিযুক্ত ধ্ৰুৱজ্যোতি বৰ্মনে বসুন্ধৰা আৰু আন কেতবোৰ আঁচনি অসম চৰকাৰৰ অভিলাষী আঁচনি বুলি যাক অভিহিত কৰা হৈছে এই আঁচনিবোৰৰ জৰিয়তেই স্বচ্ছভাৱে কামবোৰ পৰিচালনা কৰা হৈছে বুলি দাবী কৰা হৈছে কিন্তু কিমান স্বচ্ছ হৈছে মিছন বসুন্ধৰাই হওক বা আন আন স্কিমেই হওক ৰাজ্য চৰকাৰে অনলাইন ব্যৱস্থা কৰিছে মাতৃৰ ক্ৰয় বিক্ৰয়ৰ নামত উত্তৰাধিকাৰী সূত্ৰে পোৱাৰ নামত বা আন কেতবোৰ প্ৰসংগত কিন্তু সেই অনলাইন ব্যৱস্থাই কিমান দূৰ স্বচ্ছ কৰিছে নাই কৰা স্বচ্ছ কাৰণ তাৰ জ্বলন্ত প্ৰমাণ এইবাৰ পোৱা গৈছে স্বচ্ছ কৰিব পৰা নাই একাংশ এতিয়াও টকাৰ সেই বেহা পুৰণি দিনৰ দৰে চলাই আছে যিকোনো ৰাজহ চক্ৰ কাৰ্যালয় এইবাৰ ঘটনা দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয় লাখ লাখ টকা দিয়ক আৰু নিশাটোৰ ভিতৰতে নথি পত্ৰ সলাই দিয়ক এয়াই হৈ আছে এতিয়া দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয় মই ক'লো ইতিমধ্যে আৰম্ভণিতেই যে সকলো ধোৱাচাঙত পৰিণত হৈছে প্ৰতিখন চৰকাৰী আঁচনি বসুন্ধৰাই হওক অথবা আন আন স্কিমেই হওক যিবোৰ আঁচনি লোৱা হৈছে স্বচ্ছ কৰাৰ বাবে প্ৰতিটো বিভাগক প্ৰতিখন আঁচনিয়ে যেন এতিয়া ধোৱাচাঙত উঠিছে ইমানখিনি কটকটীয়া ব্যৱস্থা কৰাৰ পাছতো কেনেধৰণে
এইবোৰ চৰকাৰী কৰ্মচাৰী লাখ লাখ টকা খৰকাই ব্যাগম দুৰ্নীতি ব্যাগম কেলেংকাৰী সম্পৰ্কিত কৰিছে দিশপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ এজন লাট মণ্ডল এজন তৃতীয় বৰ্গৰ কৰ্মচাৰীৰ নাম সন্মুখ লৈ আহিছে লগতে দুই দালালৰ নাম সন্মুখ লৈ আহিছে লাট মণ্ডলজনৰ নাম বাপধন দাস তৃতীয় বৰ্গৰ কৰ্মচাৰীজনৰ নাম ধ্ৰুৱ বৰ্মন আৰু দুই দালাল চৌধুৰী উপাধি কোন সেই চৌধুৰী উপাধি দালাল আৰু বাপধন দাসে কেনেধৰণে লাখ লাখ টকাৰ বিনিময়ত এই কামবোৰ কৰিছে শুনিলে আপুনি আচৰিত হ'ব য'ত সহযোগ কৰিছিল তৃতীয় বৰ্গৰ কৰ্মচাৰী ধ্ৰুৱ বৰ্মন স্বাভাৱিকতে এই সমগ্ৰ বিষয়টোত এতিয়া অধিক তথ্যৰ বাবে ক্ৰাইম ব্ৰাঞ্চে জেৰা চলাই আছে বাপধন দাসৰ ওপৰত ধ্ৰুৱ বৰ্মনৰ ওপৰত আৰু সেই চৌধুৰী উপাধিৰ দুই দালালৰ প্ৰসংগও যিহেতু এতিয়া সন্মুখলৈ আহিছে এই ঘটনাৰ সন্দৰ্ভত আন বহু লোক পোনপটীয়াকৈ জড়িত থকাৰ প্ৰমাণ পোৱা গৈছে ভাবিলে গাৰ্ডুম সিঁয়ৰি উঠা এই ঘটনা আপুনি মাটি নিজৰ নামত ৰাখিছে মাটি আপুনি ক্ৰয় কৰিছে বহু বছৰ ধৰি আপোনাৰ নামত মাটি আছে কিন্তু সেই মাটি কোনোবাই এই দালালবোৰক টকা দি এই দুই নম্বৰী কৰ্মচাৰীবোৰক টকা দি নিজৰ নামত কৰিলে আৰু আপুনি গমেই নাপায় আপুনি হয়তো শান্তিত শুই থাকে ভাবে কি মাটি বা সকলো কাগজ পত্ৰ মোৰ নামতেই আছে কিহৰ চিন্তা সকলো কাগজ পত্ৰত চিল মোহৰ মৰা আছে কিন্তু সেই কথা ভাবি আপুনি শুই নাথাকিব যদিও চিল মোহৰ মৰা আছে আপোনাৰ কাগজ পত্ৰত কিন্তু নিশাটোৰ ভিতৰতে সেই কাগজ পত্ৰ অন্যৰ নামত গুচি যাব আৰু নিশাটোৰ ভিতৰতে তাত চিল মোহৰো লাগি যাব চৰকাৰী চিল মোহৰ এই কাম এই দুই নম্বৰী মানুহবোৰে কৰি আছে যি দুই নম্বৰী মানুহবোৰে টকা নহ'লে শান্তিত শুব নোৱাৰে যি দুই নম্বৰী মানুহবোৰে এই দুই নম্বৰী টকাৰেই নিজৰ পৰিয়াল পোহপাল দিয়ে সেই দুই নম্বৰী মানুহবোৰ এক টকাৰো সৎ পথত ভালদৰে তেওঁলোকে উপাৰ্জন কৰিব নোৱাৰা মানসিকতা এওঁলোকৰ আৰু দুই নম্বৰী টকাৰেই হয়তো কোটি কোটি টকাৰ সম্পত্তি কঢ়ে তাৰপাছত সেই দুই নম্বৰী টকাৰেই মানুহৰ আগত আকৌ অহংকাৰ দেখুৱায় এইবোৰেই হৈছে তেনে কৰ্মচাৰী এইবোৰ দালাল এইবোৰ কৰ্মচাৰীয়ে গোটেই নিয়মক অংগুষ্ঠ প্ৰদৰ্শন কৰিছে তাতকৈ আৰু চিন্তাজনক কি হ'ব পাৰে এতিয়া সকলোৱে আশা কৰিছে যে এই ঘটনাবোৰৰ উচিত তদন্ত হওক আৰু অসমত যিমান স্বচ্ছতাৰে সকলো কাম হৈ থকা বুলি চৰকাৰে দাবী কৰি আছে সিমান স্বচ্ছতাৰে যে হৈ থকা নাই সেয়া আকৌ এবাৰ প্ৰমাণ হৈছে ইয়াৰ পাছত ইয়াতকৈও কঠোৰ স্থিতি গ্ৰহণ কৰক ইয়াতকৈও কঠোৰ ব্যৱস্থা আনক ইয়াতকৈও কঠোৰ অনলাইন ব্যৱস্থা কৰক তেতিয়াহে হয়তো কিবা প্ৰকাৰে দুৰ্নীতি আঁতৰিব পাৰে কিন্তু এই দুষ্ট চক্ৰটোৱে প্ৰমাণ কৰি দিছে যে যিমানেই যি কঠোৰতা নেদেখুৱা কিয় আমি সেই কঠোৰতাক মষিমূৰ কৰিবলৈ সক্ষম হওঁ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল আপুনি চাই আছে অসম সংবাদ এসপ্তাহে উদ্ধাৰ কৰিব পৰা নাই উত্তৰ কাশীৰ সুৰংগত আবদ্ধ 41জন শ্ৰমিকক NDRF SDRFৰ লগতে বায়ুসেনা একেলগে উদ্ধাৰ অভিযানত নামিছে যদিও পোৱা নাই সুফল ইপিনে 41জন শ্ৰমিকৰ জীৱনক লৈ শংকিত পৰিয়ালৰ লোকে সুৰংগৰ বাহিৰত সাব্যস্ত কৰিলে প্ৰতিবাদ কথা ক'বলৈ ওলাইছোঁ বা এই খবৰ দিবলৈ ওলাইছোঁ উত্তৰকাশীৰ পৰা আমি ইতিমধ্যে উত্তৰকাশীৰ সুৰংগত আবদ্ধ হৈ থকা 40গৰাকী শ্ৰমিকৰ সবিশেষ আপোনালোকক জনাই গৈছোঁ কিন্তু নহয় এতিয়া আৰু এগৰাকী শ্ৰমিক আছে তেওঁ হৈছে উদয় সিং উদয় সিং তাত আবদ্ধ হৈ আছে সেই তথ্য এতিয়াহে পোহৰলৈ আহিছে অৰ্থাৎ প্ৰথমতে 40গৰাকী শ্ৰমিক বুলিয়েই যিহেতু কৈ থকা হৈছিলে শ্ৰমিক 40গৰাকী আছিল আৰু তাৰ ভিতৰত অসমৰ দুজন আছিল সৰ্বাধিক আছিল ঝাৰখণ্ডৰ শ্ৰমিক তাৰপিছত কালি যেতিয়া কালিৰ দিনটোৰ ভিতৰতে আচলতে এই উদ্ধাৰ অভিযান সম্পন্ন হ'ব বুলি সকলোৱে আশা কৰিছিল কিন্তু সেয়া নহ'ল আমেৰিকাৰ আগৰ মেচিন যি অত্যাধুনিক মেচিন সেয়াও আনকি সফল নহ'ল ভাঙি পৰিল অৰ্থাৎ এক কঠিন শিলত খুন্দা লাগি ভাঙি পৰিল পাইপ গতিকে সেয়া সম্পূৰ্ণ নহ'ল এতিয়া নতুনকৈ ডেৰাডুনৰ পৰা জানিব পৰা অনুসৰি ডেৰাডুন বুলি কোৱা হৈছে বা ইন্দোৰৰ পৰাও বুলিও কোৱা হৈছে যে এক অত্যাধুনিক আৰু মেচিন আনিছে আজি শনিবাৰ আজি সেই মেচিন আনি তাত পোৱাবহি হয়তো বা এতিয়ালৈকে আমি এই বাতৰি দিয়ালৈকে সেই মেচিন আহিছে অত্যাধুনিক মেচিন আহিছে ইতিমধ্যে কোৱা হৈছে যে সেয়া ইমান এটা সম্ভৱ ইমান এটা সহজ উদ্ধাৰ অভিযান নহয় যিমান দূৰ আমি ভাবিছোঁ যে তাৰ পৰা সহজতে উদ্ধাৰ কৰি আনিব নহয় আৰু সেইবাবে 7 দিন উকলি গৈছে সেইবাবে 7 দিন লাগিছে তেওঁলোকক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকক খাদ্য দি থকা হৈছে সকলোখিনি ইতিমধ্যে আমি জনাইছোঁ কিন্তু এতিয়া তেওঁলোক অস্থিৰ হৈ পৰিছে তাৰ ভিতৰত দুগৰাকীয়ে ইতিমধ্যে তেওঁলোকৰ সৈতে কথা পাতোঁতে দুগৰাকী শ্ৰমিক তেওঁলোকে কৈছে যে আমি অসুস্থ হৈ পৰিছোঁ এগৰাকী নাম সুবোধ গতিকে তেওঁ এগৰাকী নাম বিশ্বজিৎ তেওঁলোক ঝাৰখণ্ডৰ তেওঁলোকে কৈছে যে আমি অসুস্থ হৈ পৰিছোঁ আমাক অতি সোনকালে ইয়াৰ পৰা উলিয়াই নিয়ক আমি
অশান্ত হৈ পৰিছো আৰু তেতিয়া জানিব পৰা গল যে তাত 40 নহয় 41 গৰাকী শ্ৰমিক সোমাই আছে অৰ্থাৎ 41 গৰাকী শ্ৰমিক তাত আবদ্ধ হৈ আছে বৰ্তমান তেওঁলোকক উদ্ধাৰৰ বাবে সকলোখিনি যথা সম্ভৱ যিমানখিনি কৰিব পাৰি সিমানখিনি কৰিছে আৰু গোটেই প্ৰক্ৰিয়াটো নিৰীক্ষণত আছে প্ৰধানমন্ত্ৰী গৰাকী যিমান সোনকালে পাৰি তেওঁলোকক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত সকলো ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে মেচিনৰ পৰি মেচিন অনা হৈছে এতিয়া প্লেন বি সাজু কৰা হৈছে আজিৰ পৰা প্লেন বি ৰে কাম কৰিব কিন্তু প্ৰকৃতিৰ সৈতে যুদ্ধ জানো ইমান সহজ প্ৰকৃতিৰ সৈতে যুদ্ধ সহজ নহয় এই সুৰংগৰ মাটি খহি পৰাৰ ফলত আবদ্ধ হৈ থকা এই 41 গৰাকী শ্ৰমিকক উদ্ধাৰৰ ক্ষেত্ৰত যৎপৰোনাস্তি আছে চেষ্টা চলোৱাৰ পিছতো এতিয়াও কিন্তু সেয়া সফল নাই হোৱা অপেক্ষা কৰিব লাগিব হয়তো আৰু এটা দিন কিন্তু এটা দিন বুলি কোৱা হৈছে উদ্ধাৰ অভিযান চলাই থকা যি স্থান সেই তাৰ পৰা কৈ থকা হৈছে উত্তৰকাশীৰ পৰা কৈ থকা হৈছে সেই টানেলটোৰ সন্মুখৰ পৰা কৈ থকা হৈছে হয়তো আৰু এটা দিন কিন্তু হয়তো এদিন বৃদ্ধিও হ'ব পাৰে গতিকে কাৰণ মেচিন অসফল হৈ পৰিছে পাইপ ইনষ্টলেশ্যন কৰি থকা হৈছে পাইপ ভাঙি পৰিছে পুনৰ শেষৰবাৰলৈ কৈছোঁ যে প্ৰকৃতিৰ সৈতে যুদ্ধ ইমান সহজ নহয় গতিকে এই উদ্ধাৰ অভিযানো ইমান সহজ নহয় যিয়ে নহওক আমি পুনৰবাৰ কৈছোঁ উদয় সিঙৰ সৈতে মুঠ 40 শ্ৰমিক তাত আবদ্ধ হৈ আছে ইখনৰ পিছত সিখনকৈ ৰাজ্যলৈ গৈ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলাই গৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবাৰ ৰাজস্থানৰ নিৰ্বাচনী প্ৰচাৰতো বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী সভাতো পৰিলক্ষিত হ'ল বিপুল সমাগম কংগ্ৰেছৰ দখলত থকা ৰাজ্যখনত প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীজনে তীব্ৰ কটাক্ষ কৰিবলৈ নেৰিলে ৰাহুল গান্ধীক ৰাজস্থানত নিৰ্বাচনী প্ৰচাৰ ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হাৰ লিটাৰ পেট্ৰল राजस्थान का लोग गाड़ी में भरवाता है तो 10 रुपया अशोक गहलोत जी लेके जाते हैं ৰাজস্থানৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰ কাৰ্যত ইতিমধ্যে অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু নিৰ্বাচনী প্ৰচাৰ কাৰ্যত ইতিমধ্যে ক্ষুৰ্ধাৰ সমালোচনা কৰিছে কংগ্ৰেছক পুৰা দেশ কা অন্দৰ ৰাজস্থান মে বিজলী কা সবচে জ্যাদা খৰচা দেনা পৰতা হে আপকো ও গেৰেণ্টি পচন্দ হে কিয়া কোন সা গেৰেণ্টি কা বাত বোল ৰহে मैंने तो उनका अन्नपूर्णा पैकेट देखा ये तो एक करप्शन का स्कैम है उसका ऊपर ही इंक्वायरी होना चाहिए এবার রাহুল গান্ধীক টার্গেট কৰি লৈছে মুখ্যমন্ত্রী গৰাকীয়ে রাহুল গান্ধীক গ্যারান্টি কোনে নিব এলৈ প্রশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে তেওঁ উত্থাপন কৰিছে যে রাহুল গান্ধীক আসলতে গ্যারান্টি তেওঁৰ মাতৃয়েও নিদিয়ে রাহুল গান্ধী কা খুদ কা গ্যারান্টি কোন লেতে হে উনকা মা ভি উনকা গ্যারান্টি নেই লে সকতা হে তো ও গ্যারান্টি কা ভ্যালু ক্যা হে पहले तो कोई तो उनका गारंटी ले ले राहुल गांधी कुनुबाय गारंटी दियक तेतिया है असलते कांग्रेसक उद्धार करিব পাৰিব राहुल गांधी देखिए जहां जहां सरकार मद्रासा को पैसा देता है तंखा देता है वो बंद हो जाना चाहिए যদি ৰাজস্থানত ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ আহে তেতিয়াহ'লে অসমত যেনেদৰে চৰকাৰী যিসমূহ মাদ্ৰাছা বন্ধ কৰা হৈছে ৰাজস্থানতো সকলো মাদ্ৰাছা বা চৰকাৰী অনুদানপ্ৰাপ্ত যিসমূহ মাদ্ৰাছা আছে সকলো বন্ধ কৰি দিয়া হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে ভাষণ প্ৰসংগত উল্লেখ কৰিছে চৰকাৰী তংখাছে মাদ্ৰাছা বন্ধ জানা চাহিয়ে যে কম কা মাদ্ৰাছা চলতা হে উচমে ৰেগুলেশ্যন হোনা চাহিয়ে আৰু বাচ্চাকো ৰাইট টু এডুকেশ্যন কা পুৰা সুবিধা দেনা চাহিয়ে और बच्चा को एग्जिट रोड भी देना चाहिए डॉक्टर इंजीनियर बनने का मद्रासा खाली केवल मुल्ला बनाने का एक इंस्टीट्यूशन नहीं बन सकता है বাচ্চা কা চাইল্ড ৰাইটছ ইছমে ইনভলভ হোতা হে আৰু এনেদৰে ৰাজস্থানৰ বিভিন্ন নিৰ্বাচনী প্ৰচাৰ কাৰ্যত অংশগ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ যিসকল গুণমুগ্ধ আছে তেওঁৰ যিসকল অনুৰাগী আছে সকলোৰে সৈতেও তেওঁ সকলোৰে সৈতে মত বিনিময় কৰা পৰিলক্ষিত হৈছে আৰু সকলোৰে অভিবাদনো গ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি কাজিৰঙাৰ পৰা লোকসভা নিৰ্বাচন খেলিব নেকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দবগাত উপস্থিত হৈ কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হোৱাৰ ইংগিত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ কাজিৰঙাত মোক এওঁলোকে কৈ আছে যে আপুনি যদি খেলে হোজাই ডিষ্ট্ৰিক্টত পইচাও খৰচ কৰিব নালাগে আৰু 1,00,000 ভোটত লিড দিম কা
কাজিরঙাত এবার কংগ্রেসের প্রার্থী হব ভূপেন বরা। এই কথা আমি কোৱা নাই, এই কথা খুদ কৈছে ভূপেন বরাই। তেওঁ আজি হুজাইত উপস্থিত হৈ এই কথা উল্লেখ কৰিছে যে হুজাই বাকী বিচাৰিছে যে কাজিরঙা লোকসভা সমষ্টিৰ পৰা এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী হওক ভূপেন বৰা। কাজিরঙাত মোক এওঁলোকে কৈ আছে যে আপুনি যদি খেলে হুজাই ডিষ্ট্ৰিক্টত পইচাও খৰচ কৰিব নালাগে আৰু 1,00,000 ভোটত লিড দিম। অলপটো মোৰ লোভ লাগিছে। কাজিরঙা লোকসভা সমষ্টি বিশেষকৈ এবাৰ চৰ্চাত আছে কাজিরঙা, যে কংগ্ৰেছৰ ফালৰ পৰা কাজিরঙাত কোনে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। যদিও বা এতিয়া প্ৰদেশ কংগ্ৰেছে বা হাইকমাণ্ডে কোনো ধৰণৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা নাই আনুষ্ঠানিকভাৱে, কিন্তু এতিয়া চৰ্চাত আছে যে কাজিরঙাত এবাৰ গৌৰৱ গগৈ হয়তো প্ৰাৰ্থিত্ব পাব পাৰে বা তেওঁ প্ৰাৰ্থী হ'ব পাৰে কংগ্ৰেছৰ পৰা। কিন্তু আজি ভূপেন বৰাই সেই কথা উল্লেখ কৰিছে যে হুজাইবাসী বিচাৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী এবাৰ ভূপেন বৰা হওক কাজিরঙা লোকসভা সমষ্টিৰ পৰা। কাজিরঙাত মোক এওঁলোকে কৈ আছে যে আপুনি যদি খেলে হুজাই ডিষ্ট্ৰিক্টত পইচাও খৰচ কৰিব নালাগে আৰু 1,00,000 ভোটত লিড দিম। অলপটো মোৰ লোভ লাগিছে। লগতে ভূপেন বৰাই কথা উল্লেখ কৰিছে যে বিধানসভাত শপথ লোৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাৰতীয় ইছলামধৰ্মী লোকসকলক যথেষ্ট তুচ্ছ কাচিল কৰি আহিছে, তেওঁলোকক অপমানসূচক মন্তব্য আগবঢ়াই আহিছে বুলিও ভূপেন বৰাই আজি উল্লেখ কৰিছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইছলামধৰ্মী ভাৰতীয় লোকসকলক যিধৰণে অপমান কৰি আহিছে, ইছলামধৰ্মী ভাৰতীয় লোকসকলক লৈ তেখেতৰ যিটো বিদ্বেষ, সেইটো এগৰাকী গণতান্ত্ৰিকভাৱে প্ৰতিষ্ঠিত মুখ্যমন্ত্ৰী আসনখনত বহি থকা ব্যক্তিৰ কাৰণে অত্যন্ত অশোভনীয়। ইছলামধৰ্মী ভাৰতীয় লোকসকলক যিধৰণে তুচ্ছ তাচ্ছিল্য অপমান কৰি আছে, এইটো আমাৰ সমগ্ৰ দেশৰ কাৰণে এইটো ভাল লক্ষণ নহয়। আৰু যিমানেই এতিয়া নিৰ্বাচনৰ দিন চবুৱা চাপি আহিছে, সিমানেই ৰাজনৈতিক নেতাসকলে ইজনে সিজনক এতিয়া দোষাৰোপ কৰি আহিছে। ইটো দলে আনটো দলক এনেদৰে দোষাৰোপ কৰা পৰিলক্ষিত হৈছে। কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছে যে আজমলৰ বিভিন্ন মন্তব্যক লৈ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যেই ব্যক্ত কৰিছিল, য'ত আজমলে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰাৰ কথা উল্লেখ কৰিছিল। গতিকে এনেদৰে দেখিবলৈ পোৱা গৈছে যে যিমানেই নিৰ্বাচনৰ দিন চকু চাপি আহিছে, সিমানেই ৰাজনৈতিক নেতাৰ এতিয়া মুখ চকুটো বৃদ্ধি পাইছে। আৰু সমান্তৰালভাৱে আজি হুজাইত উপস্থিত হৈ ভূপেন বৰাই কাজিৰঙাত হুজাইবাসীয়ে তেওঁক প্ৰাৰ্থী প্ৰক্ষেপ কৰাটো বিচাৰিছে বুলি উল্লেখ কৰিছে। ২০১৪ত ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছে টিকট দিয়া ৱেজাদ আলী চৌধুৰীক 2024ৰ নিৰ্বাচনত পুনৰ দিব নেকি টিকট? 2014ত বদৰুদ্দিন আজমলৰ হাতত বৃহৎ ভোটৰ ব্যৱধানত পৰাজিত হোৱা ৱাজেদৰ লগতে দলীয় টিকট বিচাৰিছে বিৰোধী উপ দলপতি ৰকিবুল হুছেইন আৰু বৰপেটাৰ লোকসভাৰ সাংসদ আব্দুল খালেকেও। নমস্কাৰ, ৰাজনৈতিক খবৰলৈকে মই বিজু কুমাৰ ডেকাই সকলোকে স্বাগতম জনাইছোঁ। আৰু এটা বিষয় আৰু এটা সমষ্টি কেন্দ্ৰিক এটা খবৰ লৈ পেলাই আহিছোঁ, সেইটো হ'ল ধুবুৰী সমষ্টি। 14টা লোকসভা সমষ্টিৰ ভিতৰত এটা অন্যতম সমষ্টি সেইটো হ'ল ধুবুৰী সমষ্টি। আৰু সেই ধুবুৰী সমষ্টিৰ কেন্দ্ৰিক বাৰ্তাটো লৈ অনাৰ সময়ত মই এগৰাকী ৰাজনৈতিক নেতাৰ নাম উল্লেখ কৰিব বিচাৰিছোঁ। ৱাজেদ আলী চৌধুৰীক দক্ষিণ শালমাৰ সমষ্টিৰ পৰা ৱাজেদ আলী চৌধুৰী জয়ী হৈ আহিছিল। পাঁচবাৰ সেই সমষ্টিৰ পৰা বিধায়ক হৈ পেলাই আছে বৰ্তমানো অসম বিধানসভাৰ মজিয়াত। সেইগৰাকী ৱাজেদ আলী চৌধুৰীক 2014ৰ লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছৰ তৰফৰ পৰা ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিল। আৰু 2014ৰ লোকসভাৰ নিৰ্বাচনত AIDF প্ৰধান বদৰুদ্দিন আজমলক বিৰুদ্ধে তেওঁক প্ৰক্ষেপ কৰি কংগ্ৰেছে সেই ধুবুৰী আসনখন হস্তগত কৰাৰ যি পৰিকল্পনা, যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছিল, সেইবাৰ মুখ চেকেচা খাইছিল বিৰোধী হিচাপে কংগ্ৰেছ। এতিয়া কথা হ'ল, এইবাৰ 2014ত মুখ থেকেচা হোৱা ধুবুৰী লোকসভা সমষ্টিত ৱাজেদ আলী চৌধুৰীক এইবাৰ পুনৰ প্ৰক্ষেপ কৰিবলৈ যুঁজা চলাইছে বিৰোধী কংগ্ৰেছে। তাৰ সমান্তৰালকৈ নাম আহিছে বিধানসভাৰ মজিয়াত বিৰোধী উপদলপতি ৰকিবুল হুছেইনৰ নাম, আৰু কেইগৰাকীমানৰ নাম উচ্চাৰিত হৈছে। প্ৰাক্তন MLA, প্ৰাক্তন বিধায়ক মতিউৰ ৰহমান মণ্ডল, প্ৰাক্তন সাংসদ
আব্দুল হামিদ বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আব্দুল খালেক তেওঁ বৰপেটা সমষ্টিৰ সলনি এইবেলি ধুবুৰীৰ পৰা তেওঁ টিকট বিচাৰিছে বুলি আমাৰ হাতত খবৰ আহিছে স্থানীয়ভাৱে যিহেতু ধুবুৰী লোকসভা সমষ্টিৰ অধীনস্থ দক্ষিণ শালমাৰ সমষ্টিৰ পৰাই বিধায়ক হৈ আছে অসম বিধানসভাৰ মজিয়াত পাঁচবাৰ জয়ী হৈ আহিছে ৱাজেদ আলী চৌধুৰী তেওঁকেই পুনৰ কংগ্ৰেছৰ তৰফৰ পৰা এইবেলি লোকসভা সমষ্টিটোত প্ৰক্ষেপ কৰিবৰ কাৰণে বিচাৰিছে বুলি আমাৰ হাতত তথ্য আহিছে কিন্তু এতিয়াও চূড়ান্ত নহয় কিন্তু 2014ৰ যিটো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কংগ্ৰেছৰ তৰফৰ পৰা ৱাজেদ আলী চৌধুৰীক টিকট দিয়া হৈছিল যদিও বদৰুদ্দিন আজমলৰ হাতত তেওঁ পৰাস্ত হ'বলগীয়া হৈছিল আজমলে 5,92,569 ভোট লাভ কৰিছিল তাৰ বিপৰীতে ৱাজেদ আলী চৌধুৰীয়ে লাভ কৰিছিল 3,62,839 ভোট বিজেপিৰ পৰা সেই সময়ত 2014ত টিকট দিয়া হৈছিল ডাক্তৰ দেৱময় চান্যালক আৰু দেৱময় চান্যালে লাভ কৰিছিল 2,98,985 ভোট যদি বিজেপিয়ে সেইবাৰ প্ৰাৰ্থীপক্ষেপ নকৰিলহেঁতেন ধুবুৰী লোকসভা সমষ্টিত 2014ত তেতিয়াহ'লে ৱাজেদ আলী চৌধুৰীয়ে সেই 2,98,000 ভোট পাব বুলি আশংকা কৰা হৈছিল বা আশা কৰা হৈছিল কিন্তু বিজেপিয়ে প্ৰাৰ্থীপক্ষেপ কৰাৰ ফলশ্ৰুতিত ভোট বিভাজন হ'ল আৰু তাৰ পৰিপ্ৰেক্ষিতত আজমল তাৰ পৰা বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত জয়ী হৈ ওলাই গৈছিল এতিয়া কথাটো হ'ল তিনিবাৰৰ সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে ৱাজেদ আলী চৌধুৰীক প্ৰক্ষেপ কৰি কংগ্ৰেছে ধুবুৰী লোকসভা সমষ্টিটো হস্তগত কৰিব পাৰিবনে নাই সেইটো এক চৰ্চাৰ বিষয়